Hello, my dear friends. Rakesh Das Education YouTube channel to lo khobol ke swagatam janaisu. Aaji ami alochona korim kukhol kor class 11. Most important question answer ketaman alochona koribole goisu gotike video to skip nokora koi sompurno koisu aro jodi amar channel to notun ase tente subscribe koribole na pariba aro khekhot video to kene lagise comment kore janabole ekebare na pariba bolat tende polom nokore aji video to arambho koru. প্রশ্ন সোয়া এক নম্বরতে কি দিয়া আছে তলত দিয়া প্রশ্নবোৰৰ সমূহ উত্তৰ দিয়া কোৱাতে আছে কুহল কুৱৰ কোন শ্ৰেণীৰ নাটক উত্তৰত লিখিবা তোমালোকে বুৰঞ্জীমূলক নাটক খ নম্বৰটো সোৱা এতিয়া কুহল কুৱৰ নামৰ নাটকখনৰ নাট্যকাৰ জন কোন উত্তৰ লিখিবা উত্তম বৰুৱা গতে সোৱা কুহল কুৱৰ কোন আছিল 1942 চনৰ ভাৰতীয় আন্দোলনৰ এজন শহীদ আছিল ঘ নম্বৰটো কুহল কোৱৰৰ পিতৃৰ নাম কি আছিল উত্তৰ লিখিবা তোমালোকে খুনাৰাম কোৱৰ ঙ নম্বৰটো চোৱা কুহল কোৱৰৰ মাতৃৰ নাম কি আছিল উত্তৰ লিখিবা কণপাহী সপ্তম শ্ৰেণীত পঢ়ি থাকোঁতে উত্তম বৰুৱাই ৰচনা কৰা পুথিখনৰ নাম কি উত্তৰ লিখিবা মহাপুৰুষৰ নামঘৰ দ্বিতীয় চত আছে উত্তম বৰুৱাৰ প্ৰথম প্ৰকাশিত নাটকখনৰ নাম কি উত্তৰত লিখিবা বৰ মানুহৰ দোলা 1960 চনত বৰগেজ গুমধৰ কোঁৱৰ কোন আছিল গুমধৰ কোঁৱৰ আছিল ইংৰাজৰ বিৰুদ্ধে বিদ্ৰোহ কৰি শ্বহীদ হোৱা প্ৰথমজন অসমীয়া সম্বন্ধত তেওঁ আছিল কুহল কোঁৱৰৰ আজো ককা এতিয়া চোৱা কুহল কোঁৱৰে পত্নী প্ৰভাৱতীৰ চিলাই মেচিনটো কিয় বিক্ৰী কৰিছিল উত্তৰত লিখিবা কংগ্ৰেছৰ ঋণ পৰিশোধ কৰিবলৈ বৈকুণ্ঠ বিহাৰী সিং কোন আছিল এজন স্বাধীনতা বিপ্লৱী তেওঁ বিহাৰৰ লোক আছিল এতিয়া চোৱা কুশল কোঁৱৰে কেতিয়াৰ পৰা মাছ মাংস খাবলৈ এৰি দিছিল উত্তৰত লিখিবা মহাত্মা গান্ধীক লগ পোৱাৰ পৰা এতিয়া চোৱা তাৰপিছতো কুশল কোঁৱৰে কাক গুৰু মানিছিল মহাত্মা গান্ধীক তাৰপিছৰটো চোৱা এতিয়া কুশল কোঁৱৰ নাটকত উল্লেখ থকা চৰকাৰী উকিলজনৰ নাম কি আছিল উত্তৰ লিখিবা দেৱেশ্বৰ শৰ্মা এতিয়া চোৱা পিছৰটো বালিজান চাহ বাগিচাৰ মালিক কোন আছিল বিশ্বেশ্বৰ শৰ্মা ভাৰতবৰ্ষ ব্ৰিটিছে তৰোৱালৰ আগেৰে জয় কৰিছিল আৰু তৰোৱালৰ আগেৰেই ভাৰত শাসন কৰিব কথাষাৰ কোনে কৈছিল উত্তৰত লিখিবা মিষ্টাৰ মৰলিয়ে কৈছিল তাৰপিছতো চোৱা কোনে কেতিয়া কেনেকৈ জালিয়াবান বালাবাগ হত্যাকাণ্ডৰ প্ৰতিশোধ লৈছিল উত্তৰত লিখিবা উধম সিং নামৰ এজন 20 বছৰীয়া বিদ্ৰোহীয়ে পঞ্জাৱৰ পৰা লণ্ডনলৈ গৈ 1940 চনত জেনেৰেল ডায়াৰক হত্যা কৰি প্ৰতিশোধ লৈছিল তাৰপিছতো পুলিন বৰুৱাক কোন জিলাৰ লোক আছিল উত্তৰ গোৱালপাৰা জিলাৰ কুশল কোঁৱৰক কোনে বিশ্বাসঘাতকতা কৰিছিল পুলিন বৰুৱা আছিল গোৱালপাৰাৰ মানুহ সৰু পথাৰৰ ৰেল দুৰ্ঘটনা কোন চনৰ কিমান তাৰিখে হৈছিল 1942 চনৰ 9 অক্টোবৰত হৈছিল বিপ্লৱীসকলে কোন ঠাইত ৰেল বগৰাইছিল সৰুপথাৰ ৰেল ষ্টেচনৰ ওচৰত থকা চাংপুলত ৰেল বগৰাইছিল শিৱসাগৰ জিলাৰ ডেপুটি কমিশ্যনাৰজনৰ নাম কি আছিল উত্তৰত লিখিবা মিষ্টাৰ কেম্বল এণ্ড্ৰু হামফ্ৰি মনত ৰাখিবা এইবোৰ আহিব শ্বৰ্ট কুৱেশ্যন তাৰপিছতো চোৱা কুশল কোঁৱৰৰ উকিলজনৰ নাম কি আছিল উত্তৰত লিখিবা তাৰাপ্ৰসাদ বৰুৱা তাৰপিছতো চোৱা কুশল কোঁৱৰক কেতিয়া ফাঁচি দিয়া হৈছিল 1942 চনৰ 13 জুন তাৰিখে এতিয়া আহি গ'ল দুই তলত দিয়া প্ৰশ্নবোৰৰ সমূহ উত্তৰ দিয়া ঐতিহাসিক নাটক কাক বোলে এইবিধ নাটকৰ দুটা বৈশিষ্ট্য উল্লেখ কৰা ইতিহাসৰ ঘটনা বা চৰিত্ৰক অৱলম্বন কৰি ৰচনা কৰা নাটকক ঐতিহাসিক নাটক বোলে ঐতিহাসিক নাটকৰ দুটা বৈশিষ্ট্য হ'ল ঐতিহাসিক নাটকৰ কাহিনীৰ লগতে মূল নায়কজন ইতিহাসৰ পৰা লোৱা হয় এনে নাটকত যুগ সাপেক্ষে পৰিৱেশ সৃষ্টি কৰা হয় ঘ নম্বৰটো চোৱা কুশল কোঁৱৰৰ মাতৃ আৰু পত্নীৰ নাম কি নাম লিখা
কুশল কোঁৱৰৰ মাতৃৰ নাম কণপাহী আৰু পত্নীৰ নাম আছিল প্ৰভাৱতী। 9 নম্বৰটো, সৰু পথাৰ ৰেল দুৰ্ঘটনা আপোনালোকৰ কংগ্ৰেছ ভলণ্টিয়াৰে কৰিছে। আপোনাৰ নামত ৱাৰেণ্ট আছে। কোনে কাক এইষাৰ কথা কৈছিল? উক্ত কথাষাৰ দাৰোগাই কুশল কোঁৱৰক কৈছিল। দেউতা, আমি লিখাত নিমাখিত পাৰ্ণী। আমি ঠায়ে ঠায়ে গীত পদ গাই শিক্ষিতো আদলিটো লৈ পেট প্ৰৱৰ্তাই আছোঁ। য'তে ৰাইজে মাতে তালৈকে আমি যাওঁ হওক আৰু গাওঁ। কথাষাৰ কোনে কাক কৈছিল? উত্তৰ কথা উক্ত উত্তৰত লিখিবা। কথাষাৰ কুশল কোঁৱৰ নাটকৰ ওজা নামৰ চৰিত্ৰ এটাই দাৰোগাক কৈছিল।